Hey guys, hello, more YouTube channel and another video lab. Welcome to our channel. I am not a vlog, but an excitement of video to start. Today's video to very special. I will go as a caron. আপনা লোকৰ কাৰণে এটা সারপ্রাইজ আছে সারপ্রাইজটো মই কম বাৰু কিন্তু মোক দেখিছেনে পুৰা একদম ধুনিয়া কাপোৰ এযোৰ পিনি আছে ঘৰতে মই ইমান ভালকে নাথাকোয়ে আজি কিন্তু ভালকে আছো কাৰণ কিবা এটা আছে আৰু মই দেখাই দিম আপনা লোকক সকলোবোৰ চাই যাওক এই ভিডিওটো সকলোবোৰ দেখাম মোৰ ইমান ফূৰ্তি কিয় আৰু আপনা লোকৰ কাৰণে গুড নিউজ আছে সারপ্রাইজ আছে সকলোবোৰ কম এই ভিডিওটো চাই যাওক ভিডিওটো আগলে এতিয়া যাবলৈ লৈছো টাউনলৈ এতিয়া মানে সন্ধিয়া সময় হৈ গ'ল কিন্তু ৰদটো ইমান বেছি আছিলে এখানে ৰাতিপুৱা যাব নোৱাৰিলোঁ আৰু আপোনালোকক চাৰপ্ৰাইজটো মই দেখাই আছো বাৰু এতিয়া মই বিবু বেটা আৰু যিটো চাৰপ্ৰাইজৰ কথা কৈছিলোঁ চাৰপ্ৰাইজটো হৈছে এইটো মানে মোৰ মানুহজন আহি গ'ল আৰু মই আপোনালোকক দেখাম বাৰু আজি টাউনলৈ গৈ কি কি কৰোঁ চাই যাওক আগলে হেল্ল' গাইজ আমি আহি আহি পাই গ'লোঁ হৈ ৰাজাবাৰী পাৰ্ক আৰু ৰজাবাৰী পাৰ্ক বন্ধই হ'ব হ'ল ছটা বজাত বন্ধ হৈ যায় যে কিন্তু আমি আহিলোঁ কিন্তু বাচ্চাটো লৈ আহিছিলোঁ কাৰণে মানে অকণমানো নিৰাশ নকৰি দাদাহঁতে অকণমান জাষ্ট খেলিবৰ কাৰণে দিলে আৰু ৰাজাবাৰী পাৰ্ক চাওক ইয়াত আৰু এয়া বেটা মানুহ আৰু পাপা এইফালে চাই দিয়া আৰু সি পুৰা খেলাত বিজি হৈ গৈছে মানে ভাল পাইছে আৰু ল'ৰা ছোৱালীয়ে যিবোৰ বস্তু ভাল পায় এইবোৰে পাইছে যে ৰজাবাৰী পাৰ্কখন কাপোল পাৰ্ক হয় যোৰহাটৰ ৰজাবাৰীত আছে ইয়াতে সুধিলে হ'ব বহুত ধুনীয়া হয় পাৰ্কখন আৰু ল'ৰা ছোৱালীয়েও খেলিব পাৰে আচলতে এইখনলৈ আগতে আহিছিলোঁ যেতিয়া বিয়া হোৱা নাছিলোঁ হোষ্টেলত যেতিয়া পঢ়ি আছিলোঁ মোৰ হাজবেণ্ড তেতিয়া মোৰ বয়ফ্ৰেণ্ড আছিলে আৰু তেতিয়া আহিছিলোঁ তাৰপিছত এতিয়া অঁ সি মানে কুকুৰা দেখিলে কক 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 এনেকৈ কৈ দিয়ে যে সি ইয়াতো এইবিলাক বস্তুবোৰ দেখি পিনি মানে কৈছে কুকুৰা বুলি ভাবি তাৰপিছত এতিয়া ওলাইছোঁ আগফালৰ যিটো পাৰ্ক হয় ৰাজাবাৰী পাৰ্কৰ সেই পাৰ্ক সেই আগটো মানে এই ল'ৰা ছোৱালীৰ কাৰণে চাওক এইবোৰ ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে ধুনীয়া ব্যৱস্থা আছে তাৰপিছত এই ৰাস্তাটোৱেদি গৈ পিনি ভিতৰলৈ কাপলছৰ কাৰণে সুবিধা কৰি দিয়া হৈছে আৰু কথা চথা পাতিবৰ কাৰণে আগতে আহিছিলোঁ বাৰু এতিয়া আৰু কিনো যাম ভিতৰলৈ ডাঙৰেই হয় পাৰ্কখন যোৰহাট ৰজাবাৰীত আছে যোৰহাট ৰজাবাৰী কোন জেগা হয় মানে ৰজাবাৰী ডিটি অফিচৰ ফ্ৰণ্টতে হয় এই পাৰ্কখন আপোনালোকে যদি আহে আহিব পাৰে যদি লাইন গাড়ীত আহে ডিটি অফিচৰ ফ্ৰণ্টতে নামি দিলেই হৈ গ'ল আৰু তেতিয়া আকৌ লাইন গাড়ীতে ঘৰলৈ টাউনলৈ যাব পাৰিব ভালেই হয় আপোনালোকে চাই যাওক বাৰু ভিডিঅ'টো আগলৈ তাৰপিছত এয়া মই অকণমান জোলনাখনত জুলিলোঁ আৰু মোৰ হাজবেণ্ডে ধুনীয়াকৈ আমাক ভিডিঅ' এটা বনাই দিলে বেটা আৰু মোক বেটাই যে ইমান আৰাম কৰিছে দেই ইমান ভাল পাইছে পোৱালিটোৱে আমাৰ তাৰপিছতে আমি গৈ গৈ পালোঁগৈ বিশালত বিশালখন কিন্তু নতুনকৈ বনালে যোৰহাটৰ সেইকাৰণে খুব ধুনীয়া লাগিছে দেখিবলৈ মোৰ হাজবেণ্ডে মানে কিবাকিবি বস্তু লৈছে আৰু আৰু বেটাক এনেকৈ লৈ গৈছে বেটাই যে মানে দেউতাক অহাৰ পৰা অকণমানো লগ এৰি দিয়া নাই আৰু এইজনী মই দেখিছেনে ময়ো এনেকৈ মানে বাস্কেট এটা লৈ পিনি বস্তু লৈছোঁ আৰু যি যি পাৰিছোঁ আৰু ইয়াৰ হাজবেণ্ডে মানে কিবাকিবি চাইছে আৰু ল'ৰাটো মানে গৈ গৈ গুচি গৈছে ক'ৰবাত মানে মুকলি পাইছে যে সেইকাৰণে হাজবেণ্ডে ঘৰত পিন্ধিবলৈ কিবাকিবি কাপোৰ লৈছে আৰু সেয়া মই ভিডিঅ' কৰি আছোঁ আৰু আৰু মোকো হাজবেণ্ডে ভিডিঅ' কৰি দিলে বেটা মানে য'ত ত'ত হেৰাই গৈছে সেইকাৰণে তাকো চাই থাকিব লগা হৈছে এইটো দেখিছেনে বিশালত সোমালোগৈ যে সেইকাৰণে বিশালতে আৰু বস্তু পাতি লৈ পিনি অকণমান ইয়াতে ভিডিঅ' চিডিঅ' বনালোঁ আৰু ভিডিঅ' বনালোঁ আৰু বেটাও মানে কি হৈছে বেছি সময় একেটা জেগাতে থাকিবলৈ ইচ্ছা নকৰে সেইকাৰণে বিশালৰ পৰা ল'ৰা লৰিকৈ ওলালোঁ আৰু ভিডিঅ'টো আৰু বেছি নকৰিলোঁ আৰু আপোনালোকে আমনি পায় বুলি বাৰু ভিডিঅ'টো আজিলৈ ইমানে কেনে পালে জনাব দেই বাই বাই